Hello everyone, welcome to Any Knowledge. আজিৰ ভিডিঅ'টোত আপোনালোকক এছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট গ্ৰেড 3 আজি অনুষ্ঠিত হোৱা থাৰ্ড শিফটত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে সেই কুৱেশ্যনবিলাকৰ সম্পৰ্কে আলোচনা কৰিম। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু ইয়াৰ পিছত বিভিন্ন শিফটত অহা কুৱেশ্যনবিলাকৰ বিষয়ে জানি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তিনিটা কুৱেশ্যন আছিলে আগৰ শিফটবিলাকৰ দৰে। তো আজিৰ শিফটৰ প্ৰথম কুৱেশ্যনটো আছিলে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড MS ৱৰ্ডত। তো তাত প্ৰায় 350 মান ৱৰ্ডছৰ ভিতৰত এটা পেৰাগ্ৰাফ লিখিব দিছিলে আৰু পেৰাগ্ৰাফটোত যিবিলাক সেন্টেন্স আছিলে প্ৰায়ভাগ কম্পিউটাৰ ৰিলেটেড অৰ্থাৎ ইনপুট আউটপুট বা CPU তেনেকুৱা ধৰণৰ এটা পেৰাগ্ৰাফ আছিল আৰু তাত কিছুমান ফন্ট ষ্টাইল দিয়া আছিলে বোল্ড ইটালিক আন্ডাৰলাইন সেইবিলাক কৰিব দিছিলে প্ৰায় 10টা মান ইনষ্ট্ৰাকচন থকা বুলি কৈছে আৰু তাত যিখিনি পেৰাগ্ৰাফ আছিলে পেৰাগ্ৰাফটো দুটা কলমত ভাগ কৰিব দিছিলে আৰু এখন টেবুল ক্ৰিয়েট কৰিব দিছিলে। তো টেবুলখনত কিছুমান কম্পিউটাৰ ৱৰ্ড আছিলে অৰ্থাৎ ইনপুট আউটপুট বা ছফ্টৱেৰ বা ষ্ট'ৰেজ ডিভাইচ তেনেকুৱা কিছুমান এক্সাম্পল এটা এটাকৈ সেই টেবুলখনত ফিল আপ কৰিব দিছিলে। তো যিসকলে জানে অলৰেডিটো সোনকালে ফিল আপ কৰিব পাৰিছে আৰু যিসকলে অকণমান ভাবিবলগীয়া আছে তো তেওঁলোকৰ কাৰণে টাইমটো বেছিকৈ কনজিউম হৈছে। তো নেক্সটটো আছিলে পেৰাগ্ৰাফটো ক'লোঁ, তাত পেৰাগ্ৰাফত দুটা কলম আৰু চাব হেডিং দিব দিছিলে। এইখিনি আছিলে ৱৰ্ডত। নেক্সট আহিলে যিটো PPT। তো PPTটোত চাৰিখন শ্লাইড বনাব দিছিলে। তো তাত টপিকছটো দিয়া আছিলে 4টা শ্লাইড আছিলে। ফাৰ্ষ্ট শ্লাইডত আছিলে অকল হেডিং ইণ্টাৰনেট বুলি কেপিটেল লেটাৰত লিখিব লাগে তেনেকুৱা ধৰণৰ আছিলে প্ৰথম শ্লাইডখনত। আৰু ছেকেণ্ড শ্লাইডখনত আছিলে এডভান্টেজ আৰু থাৰ্ডখনত আছিলে ডিছএডভান্টেজ। 6টামান এডভান্টেজ 6টামান ডিছএডভান্টেজ দিয়া আছিলে বুলেট পইণ্টত লিখিব লাগে আৰু ফৰ্মেটিং নাছিল তাত কোনো ধৰণৰ। আৰু গোটেইবিলাক শ্লাইডত ৰোল নাম্বাৰ আৰু কুৱেশ্যন বুকলেট নাম্বাৰ টেক্সট বক্সত ৰাইট যিটো টপ কৰ্নাৰ আছে তো তাত লিখিব দিছে। অৰ্থাৎ গোটেই 4খন শ্লাইডত আপোনাৰ ৰোল নাম্বাৰটো আৰু যিখন কুৱেশ্যন বুকলেট থাকিব সেই বুকলেট নাম্বাৰটো তাত টেক্সট বক্সত লিখিব লাগিব। এইটো টপ ৰাইট কৰ্নাৰ দিছিলে। এইখিনি আছিলে PPT। আৰু নেক্সট আছিলে এক্সেলৰ কুৱেশ্যনটো একেবাৰে ইজি হোৱা বুলি কৈছে যিসকলে এক্সাম দিছে। তো সেইটো প্ৰায় 5 মিনিটছমানতে কমপ্লিট কৰিব পাৰিছে। তাত ইঞ্জিনিয়াৰৰ চেলাৰী সম্পৰ্কে দিছিলে। যিটো ফাৰ্ষ্ট কলম আছিলে তাত নেম আছিলে, এনেকুৱা বিভিন্ন কলমত দিয়া আছিলে। তো এক্সেলটোত প্ৰথম কলমটোত নেম, ইয়াৰ পিছত ছেকেণ্ডটোত ৱৰ্ক আৱাৰ দিছিলে কিমান টাইম, আৰু থাৰ্ডটোত চেলাৰী পাৰ উইক দিয়া আছিল আৰু ফ'ৰ্থ কলমটোত দিয়া আছিলে টোটেল যিটো চেলাৰী সেইটো উলিয়াব দিছিলে। ফ'ৰ্থ কলমটোত টোটেল চেলাৰীটো উলিয়াব দিছিলে। তো তেনেকুৱা ধৰণৰ আছিলে। গতিকে ইজি হয় এইখিনি যিটো এক্সেলৰ কুৱেশ্যন আছিলে। তো এইখিনি আছিলে ডিটেইলছ থাৰ্ড শিফটৰ। ৱৰ্ডৰটো ক'লোঁ, তাৰপিছতে PPT আৰু এক্সেল তেনেকুৱা ধৰণৰ আহিছিলে। এতিয়া নেক্সট অহাকালি যিসকলৰ এক্সাম আছে তো সকলোকে শুভেচ্ছা থাকিলে ভালদৰে এক্সামটো প্ৰিপেৰেশ্যন কৰক। অল দ্য বেষ্ট। ধন্যবাদ।